Welcome back to New Education. Modern Assam history আমাৰ কেইটামান question আমি last video কৰি থৈছো যদি চোৱা নাই চাই লোৱা। Question number 1 আজিৰ ভিডিঅ' কাৰণে who was hanged with পিয়লি ফুকন in 1830? 1830 পিয়লি ফুকনৰ ফাঁচি হৈছিল। এতিয়া এই ফাঁচি পিয়লি ফুকনলৈকে পাবলৈ আমি যাব লাগিব uprising against the British. প্ৰথম uprising কেতিয়া হৈছিল? Last ভিডিঅ'ত আমি কৰিয়ে থৈছো তথাপিও মই তোমালোকক ৰিফ্ৰেছ কৰি দিওঁ আজি। প্ৰথম uprising হৈছিল in the year 1828. লিড কোনে কৰিছিলে বন্ধৰ কোঁৱৰ আৰু ধনঞ্জয় বৰগোহাঁই। ছেকেণ্ড আপৰাইজিং হৈছিল ইয়াং কুমাৰ দেও। থাৰ্ড আপৰাইজিং ধনঞ্জয় বৰগোহাঁই লিড কৰিছিল আৰু তেখেতক সহযোগ দিছিল তেখেতৰ ল'ৰা দুজন কান্ত আৰু হৰনাথ। তেখেতৰ জোৱাই আছিল কোন? জেউৰাম ফুলীয়া বড়ো। লগতে পিয়লি ফুকন বদন বৰফুকনৰ ল'ৰা পিয়লি ফুকন, কৃষ্ণনাথ ৰাম দিহিঙীয়া বৰুৱা আৰু চিনপখি। আৰু এই ধনঞ্জয় বৰগোহাঁই লিড কৰা থাৰ্ড আপৰাইজিংটো হৈছিল in 1829। আৰু এই আপৰাইজিঙতে পিয়লি ফুকন আৰু জেউৰাম ফুলীয়া বৰুৱাক ব্ৰিটিছে এৰেষ্ট কৰে আৰু ফাঁচি দিয়ে in 1830 আগষ্ট 1830। তেতিয়াহ'লে who was hanged with পিয়লি ফুকন আৰু জেউৰাম ফুলীয়া বৰুৱা? Next question. Fasi revolt against the British was led by. A question 2 একদম details of আমি last video কৰি থৈছো। ইয়াৰ answer হ'ল you. Fasi revolt 1829 third uprising against the Ahoms অসমত ফালে ইউটিউৰ সিঙো rebellion কৰিছিল against the British। আৰু এইটো হৈছে এইজন কোন আছিল? খাচী chief আছিল। Next question আমাৰ ওচৰত কি আছে? Who is the author of বুৰঞ্জীৰ বিবেক ৰত্নৰ লেখক কোন? নিৰামদেৱ। Next question আমাৰ who used the pseudonym native? কোনজন লেখকে pseudonym এটা ইউজ কৰিছিল নেটিভৰ? আৰু এই দুটা question মই এতিয়া ডিসকাস কেলে কৰা নাই, এই দুটা question মই একেলগে ডিসকাস কৰিম এতিয়া। সেইটো কাৰণে মই আগৰ questionটো বুৰঞ্জী বিবেক ৰত্নৰ বিষয়ে বেছি নকৰো। Next question আমাৰ আছিল যে who used the pseudonym native? এই pseudonym to use কৰা আৰু লেখকজন হ'ল আনন্দৰাম। এই দুটা কিতাপ এক যাব লাগিব The Dark Age of the Assamese Language। এতিয়া আমি Dark Age of Assamese Language বুজিব হ'লে যাব লাগিব the start of the modern history of Assam। আৰু modern history of Assamৰ beginning কেতিয়া হয়? Treaty of Yandabo। Yandabur চুক্তি। এতিয়া Yandabur চুক্তি হ'ল কি? বাৰ্মিজ খিনিয়ে অসমৰ টেৰিটৰি মণিপুৰৰ টেৰিটৰি অকুপাই কৰি লৈছিল, যোনটো এইটো সময়ত ব্ৰিটিছখিনিৰ হজম হোৱা নাছিল। আৰু সেইকাৰণে ফাৰ্ষ্ট এংলো বাৰ্মিজ ৱাৰ হ'ল, যোনটো ব্ৰিটিছ হিষ্ট্ৰীত ব্ৰিটিছ এম্পায়াৰৰ কাৰণে সবচে লংগেষ্ট এণ্ড এক্সপেন্সিভ ৱাৰ। আৰু সেই ৱাৰটো অন্ত এই য়াণ্ডাবুৰ চুক্তি দিয়ে হয়। আৰু এই য়াণ্ডাবুৰ চুক্তিৰ সাইন কেতিয়া হৈছিল, মানে কেতিয়া এই য়াণ্ডাবুৰ চুক্তি হৈছিল? 24th Feb 1826। 24th Feb 1826। আৰু আমাৰ ডাৰ্ক এজ অফ আছামিজ লেংগুৱেজ কেতিয়াৰ পৰা হয়? 1836 to 1873। য়াণ্ডাবুৰ চুক্তিৰ মতেই মণিপুৰৰ এৰিয়া, আৰাকান এৰিয়া আৰু আছামৰ ভাগখিনি ব্ৰিটিছ আধীনত আহি যায়। আৰু ব্ৰিটিছ আধীনত যিহেতু আহি যায়, অসমৰ ৰিজনটো পৰে তেতিয়া বেংগল প্ৰভিন্সত। সেইকাৰণে ইয়াত কি হয়? বেংগল প্ৰভিন্সৰ লগত অসম এনেক্স কৰি দিয়া হয় আৰু লগতে ইম্প'জ কৰি দিয়া হয় in 1836 Bengali as the official language। বেংগলী অফিচিয়েল লেংগুৱেজ বনাই দিয়ে। আৰু যেতিয়া অফিচিয়েল লেংগুৱেজ অফ অসম হৈ যায় 1836, তেতিয়াৰ পৰাই আমাৰ ডাৰ্ক এজ অফ আছামিজ লেংগুৱেজ। বেংগলী এজ দ্য অফিচিয়েল লেংগুৱেজ ইম্প'জ কৰাৰ লগতে কি হৈ যায়?
educational and administrative marginalization of the Assamese language. Ohomia bhakat literary protection decline হৈ যায় আৰু identity crisis হৈ যায় among the native population. নেটিভ পপুলেশ্যনৰ মাজত এটা আইডেণ্টিটি ক্ৰাইচিছ সময়তে মণিৰাম দেৱানে লিখিছিলে বুৰঞ্জী বিবেক ৰত্ন যদিও এইটো কৰাপ্ট অসম বেংগলীত লিখা হয় but the word বুৰঞ্জী in the title ইণ্ডিকেট কৰে অসমীয়া লেংগুৱেজৰ এটা ৰিচ ট্ৰেডিশ্যন ইলাষ্ট্ৰেট কৰিবলৈ যে অসমীয়াৰ এটা বিৰাটেই শক্তিশালী আৰু পৌৰাণিক প্ৰোজ ট্ৰেডিশ্যন এটা আছে লগতে আমাৰ আনন্দৰাম ঢেকীয়াল ফুকন তেখেতো চেলেঞ্জ কৰিছিলে যে অসমীয়া was not inferior to Bengali in any ways আৰু যিহেতু ব্ৰিটিছ শাসন চলি আছিল আৰু সেইটো সময়ত বেংগলী as the official language আছিল অসমীয়াত সাহিত্য ৰচি আনন্দৰাম ঢেকীয়াল ফুকনে those were actually a political act of cultural resistance and in those cultural resistance এই লেখকসকলে আৱাজ উঠাইছিল to reinstate Assamese language as the language for education and administrative purposes. Anandoram Dhekial Fukan used কৰিছিল এটা pseudonym native and তেখেত লিখিছিল essays in English and Assamese letters লিখিছিল আৰু এই ৰচনাখিনিত তেওঁ ডিফেণ্ড কৰিছিল the rich linguistic heritage of the Assamese language. Assamese writings and Assamese textbook published কৰোঁতেও বহুত হেল্প কৰিছিলে those writings were targeted towards the educated class লগতে British officers খিনিৰ লগত মিলি he tried to raise awareness about that Assamese language issue যিখিনি issues Assamese language face কৰিছিলে সেইখিনিৰ বিষয়ে আৱাজ উঠাবলৈ তেখেত British officialsৰ লগত মিলিও কেইবাটাও পদক্ষেপ লৈছিল and during this dark age মানে 1836 আৰু 1873 ভিতৰত প্ৰথম Assamese journal অৰুণোদয়ো পাব্লিছ হৈছিল আমাৰ প্ৰথম অসমীয়া জাৰ্নেল অৰুণোদয় পাব্লিছ হৈছিল in the year 1846 এইটো আমাৰ ডাৰ্ক এজতে পৰে আৰু এই অৰুণোদয় জাৰ্নেলৰ এডিটৰ আছিল ডক্টৰ নেথন ব্ৰাউন অৰুণোদয় কুৱেশ্যন আহেই আনন্দৰাম ঢেকীয়াল ফুকনৰ কুৱেশ্যন আহিবই যিমান তেখেতসকলৰ বিষয়ে জানিব পাৰা আপোনালোকে খুচৰি লওক আমাৰ ওচৰত যিমান কুৱেশ্যন আছে আমিতো কৰিমেই so the next question আমাৰ ওচৰত কি আছে এই দুটা কুৱেশ্যনে অলপ আগতে ডিছকাছ কৰিলোৱে এইখানে কুৱেশ্যন the first Assamese journal অৰুণোদয় was published in the year কেতিয়া হৈছিল 1840 আমাৰ ডাৰ্ক এজ অফ Assamese language কেতিয়াৰ পৰা কেতিয়া কোনটো চনৰ পৰা কোনটো চনলৈকে আছিল 1836 to 1873 next question who was the first editor of অৰুণোদয় মই কৈছিলো এই দুটা কুৱেশ্যন বিৰাট ইম্পৰ্টেণ্ট হয় আৰু প্ৰথম এডিটৰ হয় অৰুণোদয় ডক্টৰ নেথন ব্ৰাউন next question এটা আমাৰ আছে কি question number 7 Assam was made a chief commissioner's province in the year chief commissioner's province এতিয়া modern history যেতিয়া আমাৰ অসমত আৰম্ভ হয় তাৰে লগত পলিটিও আৰম্ভ হৈ যাব আমাৰ আৰু তোমাৰ political development in Assamো আৰম্ভ হৈ যায় আৰু তাৰ পৰা আমাৰ polity related questions আহিব তো এতিয়া যিহেতু আহিলেই we will talk about কি political development হ'ল এই কুৱেশ্যনখিনি সলভ কৰাৰ আগতে আমি এই পলিটিকেল ডেভেলপমেণ্টখিনিৰ বিষয়ে অলপ ব্ৰিফিং এটা দি দিওঁ তোমাক মডাৰ্ণ হিষ্ট্ৰী আৰম্ভ হয় কেতিয়া ট্ৰিটি অফ ইয়াণ্ডাবু 1826 এতিয়াৰ পৰাই অসমত ব্ৰিটিছ শাসন আৰম্ভ হৈ যায় আৰু সেই 1826 to 1828 এইটো পিৰিয়ড থাকে ট্ৰিটি অফ ইয়াণ্ডাবুৰ পিছত মানে 1826 to 1828 থাকে আমাৰ অসম এটা unregulated province under British political agents আৰু তেতিয়া আমাৰ ডেভিড স্কট আহে নেক্সট এতিয়া 1828 লৈকেতো unregulated province হৈ থাকে তাৰপিছত 1828 পৰা 1874 লৈকে অসম পাৰ্ট হৈ যায় বেংগল প্ৰেচিডেন্সিৰ আৰু কমিশনাৰ্ছ এপইণ্ট কৰে এই কমিশনাৰ্ছখিনি গভৰ্ণৰ অফ বেংগলৰ subordinate these commissioners subordinate
to Governor of Bengal. GOP. G of B. G of B লিখি দিছো Governor of Bengal. তাৰপিছত 74 ৰ পৰা কি হ'ব 1874 to 1905 এইটো সময়তে আমাৰ চিফ কমিশনাৰ এপইণ্ট কৰা হয় চিফ কমিশনাৰ্ছৰ প্ৰভিন্স হয় অসম তেতিয়াহ'লে আসাম was made a chief commissioner's province in the year 1874 এতিয়া 1874 আৰু 1905 লৈকে যিহেতু চিফ কমিশনাৰ্ছ প্ৰভিন্স হৈ থাকে তেতিয়াহ'লে প্ৰথমজন চিফ কমিশনাৰ কোন হয় নেক্সট কুৱেশ্যন সেইটোৱে হয় তেতিয়াহ'লে আমাৰ প্ৰথমজন চিফ কমিশনাৰ এপইণ্ট কেতিয়া হৈছিলে 1874 হি ৱাজ ৰিচাৰ্ড অসমক আমাৰ চিফ কমিশনাৰ্ছ প্ৰভিন্স বনোৱা হ'ল ইন দ্য ইয়াৰ 1874 প্ৰথমজন চিফ কমিশনাৰ আছিলে অসমৰ ৰিচাৰ্ড কিটিং দেন 1874 পৰা চিফ কমিশনাৰ আছিলে 1874 পৰা 78 লৈকে এইটো সময়ত মানে 1874 to 1905 লৈকে আমাৰ অসমত 10জন চিফ কমিশনাৰ থাকে তাৰে ভিতৰত আমাৰ এজন চিফ কমিশনাৰ হ'ল ছাৰ হেনৰি কটন Henry Cotton was the ninth Chief Commissioner of Assam. Chief Commissioner থাকে from the year 1896 to 1902. এতিয়া হেনৰি কটনৰ লগত আমাৰ কটন ইউনিভাৰ্চিটি কেনেকৈ ৰিলেটেড হয় কোৱাচোন আৰু এই সময়টো যদি তুমি দেখিছা গম পাইছাই কটন লিখাই আছে তেখেতৰ নামত মই আৰু তাতকৈ বেছি একো ডেছক্ৰিপশ্যন নিদিলেও হ'ব তোমালোকে চবেই জানাই কিন্তু তেখেতৰ ফুল নেম কি কয় এতিয়া তেখেতৰ ফুল নামটো হ'ল ছাৰ হেনৰি জন ষ্টেটমেন কটন এণ্ড ছাৰ হেনৰি জন ষ্টেটমেন কটন আমাৰ অসমৰ চিফ কমিশনাৰ হিচাপে আছিল এতিয়া এই ডিছকাছ কৰা তিনিটা কুৱেশ্যনত আমি কি ডিছকাছ কৰিলোঁ পলিটিকেল ডেভেলপমেণ্ট অফ আছাম প্ৰথম কি হ'ল 1826 মানে যেতিয়া ট্ৰিটি অফ ইয়াণ্ডাবু হয় তাৰপিছৰ পৰা আনৰেগুলেটেড প্ৰভিন্স থাকে অসম আণ্ডাৰ ব্ৰিটিছ পলিটিকেল এজেন্স তেতিয়া ডেভিড স্কটৰ ধনী হয় 1828 পৰা 1874 লৈকে আমাৰ অসম বেংগল প্ৰেচিডেন্সিৰ পাৰ্ট হৈ থাকে তেতিয়া ইয়াত কমিশনাৰ্ছ এপইণ্ট কৰে and those commissioners were subordinate to the governor of Bengal এনেকা মনত থবা প্ৰথম 1826 to 1828 unregulated province under British political agents 1828 to 74 কি হয় বেংগল প্ৰভিন্সত অসম থাকে ইয়াত কমিশনাৰ্ছ থাকে and those commissioners were subordinate to the governor of Bengal 74 পৰা 1905 এতিয়া অসমত চিফ কমিশনাৰ আহে 1874 আমাৰ প্ৰথমজন চিফ কমিশনাৰ অসমত যোনজন আহে এইজন হ'ল ৰিচাৰ্ড কিটিং 10জন চিফ কমিশনাৰ অসমত থাকে এপইণ্ট কৰা হয় আৰু তাৰে ভিতৰত আমাৰ এজন হ'ল ছাৰ হেনৰি কটন যি চিফ কমিশনাৰ আছিলে অসমৰ ফ্ৰম 1896 to 1902 1905 যিহেতু 1874 পৰা 1905 লৈকে চিফ কমিশনাৰবোৰ থাকে 1905 কি যদি জানা কমেণ্টত লিখি দিয়া নাজানিলেও একো প্ৰব্লেম নাই আমি সেই বিষয়ে ডিছকাছ কৰিমেই নেক্সট উই হেভ এ ভেৰি ইণ্টাৰেষ্টিং কুৱেশ্যন ইমানখিনি আমাৰ ইয়াত বিদ্ৰোহ হৈছে চবৰে বিষয়ে আমি বহুত কম কথা জানো কিন্তু যিখিনি জানো ভেৰি ইনস্পায়াৰিং এনাফ আৰু সেই বিদ্ৰোহৰ ভিতৰতে এটা বিদ্ৰোহ হ'ল তোমাৰ খামটি ৰিভল্ট ইয়াক তুমি খামটি ৰিভল্টো ক'ব পাৰা বা টাই খামটি ৰিভল্টো ক'ব পাৰা ৱেইট টাই খামটি ৰিভল্ট বা খামটি ৰিভল্টটো হৈছিল কেতিয়া জানুৱাৰী 28 1839 আৰু এই টাই খামটি ৰিভল্ট বা খামটি ৰিভল্ট হৈছিলে 28 জানুৱাৰী 1839 লিড কোনে কৰিছিলে ৰণুৱা গোহাঁই ৰণুৱা গোহাঁইৰ আন এটা নাম হ'ল লাঙি আৰু এই টাই খামটি ৰিভল্ট বা খামটি ৰিভল্ট যোনটো আমাৰ ৰণুৱা গোহাঁই লিড কৰিছিলে জানুৱাৰী 28 1839 হৈছিলে কি 500 পৰা 600 খামটি ৱাৰিয়াৰ্ছখিনি এটেক কৰি দিলে ব্ৰিটিছ কেণ্টনমেণ্ট ক'ত শদিয়াত আৰু এই ৰণুৱা গোহাঁই লিড কৰা খামটি ৰিভল্টটোত
এই 500-600 খামটি ৱাৰিয়াৰখিনিয়ে 80টা ব্ৰিটিছ ট্ৰুপছৰ হত্যা কৰিলে ইয়াত। আৰু সেই 80টাৰ ভিতৰত এজন ব্ৰিটিছ অফিচাৰো আছিল। সেই ব্ৰিটিছ অফিচাৰজন আছিলে এজন পলিটিকেল এজেণ্ট। সেই পলিটিকেল এজেণ্টজন যোনজনে কমাণ্ড কৰি আছিলে ব্ৰিটিছ কেণ্টনমেণ্ট ইন ছডিয়া, কৰ্ণেল এডাম হোৱাইট। এইজনে কমাণ্ড কৰি আছিল ব্ৰিটিছ কেণ্টনমেণ্ট ইন ছডিয়া। আৰু 500 to 600 খামটি ৱাৰিয়াৰে যেতিয়া ৰুণোৱাৰ গোহাঁই লিড কৰা এই খামটি ৰিভল্টত এই কেণ্টনমেণ্টটোত আক্ৰমণ কৰে, সিটা যোনজন ব্ৰিটিছ চিপাহীজৰ লগত এডাম হোৱাইটৰো হত্যা হয়। এই খামটি ৰিভল্টৰ বিষয়ে তোমালোকে আৰু কি জানা? যদি তোমালোকৰ সেইটো এৰিয়াৰ হয়, মানে সুদীয়া অঞ্চলৰ হয়, যদি ইয়াৰ বিষয়ে আৰু ইনফৰমেশ্যন আছে মোক কমেণ্টত লিখি দিয়া। নেক্সট কুৱেশ্যন আছে, হু ৱাজ ন'ন এজ কলিতা ৰজা? কলিতা ৰজা কোনজন আছিল আমাৰ? মণিৰাম দেৱান। মণিৰাম দেৱানকে ৰাইজে কলিতা ৰজা হিচাপে জানিছিল। মানে তেখেত ফেমাছ আছিলে যে কলিতা ৰজা। আজিৰ কুৱেশ্যনকেইটা মজা মজা আছিলে নহয়। মডাৰ্ণ হিষ্ট্ৰী অহাৰ লগতে পলিটিকেল ডেভেলপমেণ্টখিনি আহিয়ে যাব। সেইকাৰণে মডাৰ্ণ হিষ্ট্ৰী এণ্ড পলিটি একেলগে যাব। এইখিনি আমি এনেও একেলগেই আৰু ইণ্টাৰেষ্টিং কুৱেশ্যনছ আৰু কেইটামান আহিব। চ' চি ইউ ইন দ্য নেক্সট ভিডিঅ'।